হেল্ল' এভৰিবডি বহুত দিনৰ মূৰত ভিডিঅ' দিছোঁ মানে আজি বিপিএত মেলা এখন হৈ আছে চ' মেলাখন চাবলৈ আহিছোঁ মোৰ লগত যদু আৰু জ্ঞানতি আহিছে ত' সিহঁতি গৈছে চ' মেলাখন আহিছোঁ তাৰ পাইছে মোৰ পিছফালে আছে ছাগলটোত চলাব দিয়ে গাড়ী চলোৱা চাব আহিছোঁ আৰু এইফালে হৈ আছে চাৰ্কাছ কিন্তু আমি ইয়াত নোসোমাওঁ কিয়নো বহুত দেৰি হৈ গ'ল সেয়েহে ইয়াতে নোসোমাওঁ আৰু যদিহে ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ভুলত নাপাহৰিব